হাই ফ্ৰী কি খবৰ এতিয়া সন্ধিয়া হৈছে পাঁচটা পোন্ধৰমান হৈছে বাহিৰত বহি আছোঁ একদম আকাশৰ দৃশ্যবিলাক বহুত ধুনীয়া লাগিছে এইখিনি সময় মোৰ অতি আপোন এই সময়খিনি মই মানে অকলে বাহিৰত বহি বহুত ভাল পাওঁ আৰু ভাবিছোঁ আপোনালোকৰ লগতো অলপমান শ্বেয়াৰ কৰোঁ গতিকে আজি ৰাতিপুৱা নহয় দুপৰীয়া মানে বহুত জোৰে ৰ'দ দিছে

এতিয়া মানে পৰিৱেশটো বহুত ধুনীয়া ঠাণ্ডা হাঁহ ভাল লগা পৰিৱেশ এটা হৈ আছে সেইকাৰণে বাহিৰত বহি বহুত বেছি অশান্তি অনুভৱ কৰিছোঁ আৰু আজি কিবা কিবি সৰু সুৰা কাম কৰিলোঁ সেইবিলাক বাৰু আপোনালোকৰ লগত যোধ কৰাই নহ'ল মানে ফুল এডাল ধুনীয়াকৈ কাটি ছিঙি ঠিক ঠাক কৰি ৰুবো আৰু সৰু সৰু শাকৰ ভটি হৈছিল মানে শাকৰ পুলি হৈছিল সেইবিলাক অলপ থনাই থনাই ৰুলোঁ কি হয় নাজানো হয়নে নহয় তথাপিতো মানে ৰুইছোঁ মহবিলাক আহি আছে দুই এটা মহ অহাৰ সময় হৈছে এইখিনি আপোনালোকক অলপ দেখুৱাই দিছোঁ চাবচোন বাৰু বাহিৰৰ পৰিৱেশটো কেনেকুৱা হৈছে আৰু এয়া মোৰ গধূলি গোপাল ফুলখিনি ফুলি আছে আগতে এইবিলাক ফুলিছে আৰু ফুলৰ এটা বৰ ধুনীয়া গোন্ধও আহি আছে আৰু এয়া চাওকচোন বহুত ধুনীয়াকৈ ফালে একদম হিমালয় হিমালয় পৰ্বতখন ধুনীয়াকৈ দেখা পায় এইখিনি বহুত ঘৰবিলাকৰ পিছফালে আছে হিমালয় পৰ্বতখন মানে অলপ অলপ দেখা পায় আৰু অনুমান কৰিব পাৰি তাতে যে এখন পাহাৰ বা পৰ্বত এখন আছে আৰু সেইয়া কাষৰ ফালে চাই মোৰ বহুত ভাল লাগে আৰু বহুত ডাঙৰ ডাঙৰ কেইডালমান গছ আছে সেই গছবিলাক চাই থাকোঁ মাজে মাজে পিতল ভাজি আলু ভাজি আলুখিনি প্ৰতিটো জিকিৰ কাৰণে বইল কৰি থৈছিলোঁ ভাজি দিলোঁ চিকেন বিৰিয়ানী খাই আহিছে বোলে তাৰপিছতে ৰাতিপুৱাৰ দালি মাটিৰ দালিখিনি অলপ উতলাইছোঁ মাংস অলপ আনিছে আৰু এইখিনি আটা নহর ইয়াতে জিরা ধনিয়া হালদি নিমখ আর গরম মশলা একভাগ কি খবর আজি নতুন লাইট এটা ইয়াতে ইহর তো আহিছে ভাল লাগিছে টো অলপ দেৰিকৈ বনাম মোৰ এটা বিশেষ কাম আছে মানে মেডিটেশ্যন এটা আছে আঠটা দহৰ পৰা মেডিটেশ্যন হ'ব মেডিটেশ্যনটো কৰি লওঁ লৈ উঠাৰ পাছতহে মই মাংসটো বনাম যেনে ভাজি তাজি দালি ভাত এইবিলাক চব হৈ গ'ল মাংসটো বনাব আছে মাত্ৰ এইখিনি মেৰিনেট কৰি থলোঁ প্ৰায় আধা ঘণ্টামান সময় লাগিব চাগে আধা ঘণ্টা পোন্ধৰ মিনিট কিবা থাকোঁ হ'ব আৰু গোটেই বহুত আছিল মাহ প্ৰসাদ ওচৰতে এশ মানুহৰ কিবা কাজ আছিলে আৰু কাজ খাব আৰু গৈছিল আৰু এওঁ ভাত নাখায় সেইকাৰণে মই তাতে ভাত পানী খাই আহিছিল আৰু মাহ প্ৰসাদ দি পঠিয়াইছিল সেয়া মাজে মাজে মই খাই আছোঁ আৰু ভাতো ৰান্ধি আছোঁ তাৰপিছত মেডিটেশ্যনখিনি কৰি লওঁ লৈ থকা পাছত মাংসটো বনাওঁ চাই থাকিব মোৰ ব্লগটো আৰু এয়া হ'ল আজিৰ মাংস ভাত পাৰি থৈ দিছো আমাৰ কাৰণে গেছটো চাফা কৰি থ'লো চিক চিক কৰি হৈছে চাবোন দি কিম্বাৰ চাবনে দি একদম মাজি মাজি ধুই দিলোঁ একদম এতিয়া প্ৰায় দহটা বাজো বাজো হৈছে মোৰ মাহঁতে সামৰিব গৈছোঁ আজি ভাত পানী খাই গৈ উঠিলোঁ মাংস হৈছে মই খোৱা নাই ইহঁত তিনিজনীয়ে খাইছে আমাৰেও খোৱা নাই ব্লগটো ইমানতে সামৰি ৰাখিছোঁ আপোনালোকে আজি মোৰ এই ব্লগটো যদি চাই ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট কৰিব আৰু নতুন ভিউৱাৰ্ছে মোৰ চেনেলটি যেন ছাবস্ক্ৰাইব কৰে তাকে আশা কৰিলোঁ আৰু আকৌ এটা অন্য ভিডিঅ' লগ পাম তেতিয়ালৈকে বাই বাই গুড নাইট